মর্নিং বন্ধুসকল, পুনৰবাৰ বন্দিতাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি সোমবাৰ, আমি আহি পাই গ'লোহি নতুন নিৰ্মালীগাঁও মাৰ ঘৰ। গতিকে এতিয়াৰ পৰা কি কৰোঁ নকৰোঁ সকলোবোৰ দেখুৱাই যাওঁ। একদম ষ্টাৰ্টিঙত ভাত খাই আছে, অফিচলৈ যাব। ডিব্ৰুগড় বহুত বেছি গৰম, কালি দেখুৱাইছিলো একদম পুৰা বৰষুণ, আজি পুৰা ৰ'দ। চাহকাপ খাবলৈ সি খুব ভাল পায় আৰু মই ভাল পাওঁ তাৰ চাহকাপ খাবলৈ গাখীৰ, সেইকাৰণে মাতি আনিছো। এৰোপ্লেন ভাত খুৱাইছা নি? বঢ়িয়া ইমানেই দুষ্ট নহয়, দেউতাকে কৈছে অফিচৰ কাম আৰু তাই কৈছে, সেইবোৰ দেখিছেনে বাৰু? কি কৰিছা? সকলোৱে বহি টিভি চাই আছো, এইফালে ঘোঁৰা আছে, চাই দিয়ক একবাৰ, ঘোঁৰা এইফালে চাই দিয়ক। গুড মৰ্ণিং গাইজ, আজি পুনৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। কালি একেবাৰে ভিডিঅ' কৰা নহ'ল, সময় নাপালোঁ। আজি ডিব্ৰুগড়ত ইমানেই ধুনীয়া বতৰ, একদম মানে ঠাণ্ডা বতাহ মাৰি আছে পুৰা। কালি বহুত বেছি গৰম আছিলে, আজি বৰ ধুনীয়া বতৰ। পাপা উঠি চাহকাপ বনালোঁ, এওঁকো দিলোঁ, আমিও খাম এতিয়া চাহ। বাকী কি কৰোঁ নকৰোঁ দেখুৱাই যাওঁ, চাই থাককচোন ভিডিঅ'টো। বস্তু এটা দেখাম দেই, আমাৰ বাৰীত আপোনালোকৰ ফালেও হ'ব পাৰে, কিন্তু ইমান অকণমানি গছজোপাত চাব দেই, কল কল লাগিছে চাব। স্বাস্থ্যটো চাওকচোন, ইমান অকণমানি অ নহয় সেইটো কথা, ইমান অকণমানি পোৱালিটো হয়নে? মই মানে প্ৰথম দেখিছোঁ। বাকী কাটা নেকি? টিকলিজনী খোৱাৰ পৰা উঠিলে চাওক, ধুন ধুন হাই কৈ দিয়া, হাই কৈ দিয়া ধুন, পাপাক চুমেলা দি দিয়া ধুন ধুন। আজি আমি যাম বজাৰ, বহুত কিবা কিবি বজাৰ নাই বাৰু, সৰু সুৰা বজাৰ কেইটামান আছে। আমি পৰহিলৈ এফালে যাম, অৰ্থাৎ 11 তাৰিখে আমি গুৱাহাটী গৈ আছোঁ। গতিকে একদম এক্সাইটেড হৈ আছোঁ, কি কৰিম কি নকৰোঁ সেইখিনি পিছত দেখুৱাম বাৰু। সেয়া ভিডিঅ' 11 তাৰিখে পাব, কিন্তু আজি জনাই দিছোঁ আপোনালোকক যে আমি 11 তাৰিখে গুৱাহাটী গৈ আছোঁ। বাৰু আজি ভিডিঅ'টো চাই থাকক। ক'ত পালা ধুনুন, ক'ত পালা? এইটো কোনে খাব? তুমি খাবা? হাই গাইজ, আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ, আজি আমাৰ চিম্পীৰ বিয়া। ঘপককে বিয়াখন ঠিক হ'ল, ক'বলৈও নহ'ল, কাকো জনাবলৈও নহ'ল। গতিকে সেয়া আৰু, এতিয়া তাই ৰেডি কৰি আছে, অকণমানকৈ আপোনালোকক দেখুৱাই দিওঁ, চাই থাকক। চ' আজি চিম্পীক সজাবলৈ এগৰাকী মেকআপ আৰ্টিষ্টক মতা হৈছে, ঘৰৰে বিয়া, মইনো কি সজাম। গতিকে
ভালকে সাজাবা দেই। ঠিক আছে, দৰা হব কোন? সিম্পিৰ বিয়া চাবৰ বাবে আপোনালোকে ভিডিঅটো শেষলৈকে চাব লাগিব, গতিকে স্কিপ নকৰাকৈ ভিডিঅটো শেষলৈকে চাব। তেনেহ'লে চাই থাকক, দেখুৱাই যাম কি হয় নহয়। আৰু তুমি নিজে খোৱা, মোক খুৱাইছে দেই, মই নাখাওঁ আৰু, নাখাওঁ মই, মন নাই, মন নাই। কইনাগৰাকী ৰেডি হৈ গ'ল, অলপ সময়ৰ পাছত দৰা আহি পাব। কইনা হ'ল এইগৰাকী, আপোনালোকক কৈছিলোঁ ইতিমধ্যে চিম্পিৰ বিয়া বুলি। চিম্পি, দৰাটো ক'ৰ পৰা আহিব নাজানো। নাই নাই, মই অকণমান ধেমালি কৰিলোঁ দেই, জাষ্ট এটা মেকআপৰ প্ৰেক্টিচ আছিলে আৰু কৰিছিলে এইফালে। আপকামিং মেকআপ আৰ্টিষ্ট গাইজ, আমি এতিয়া ওলাইছোঁ, যিহেতু ৱেডিং হৈ গ'ল, ধেমালি কৰিছোঁ, ফটোশ্বুট হৈ গ'ল, এতিয়া আমি গৈ আছোঁ বজাৰলৈ। মই আপোনালোকক জনাইছিলোঁ যে পৰহিলৈ আমি এফালে যাম, গতিকে তাৰ কাৰণে অলপ বজাৰ চজাৰ কৰিবলগীয়া আছে। আৰু কাইলৈ মোৰ মেকআপ যিটো শিকাই আছিলোঁ, গতিকে ক্লাছ শেষ কৰাৰ লৈকে চাৰ্টিফিকেট দিয়া আছে, সেইখিনিও আনিবলৈ যাবলগীয়া আছে। গতিকে চাই থাকক, ক'লৈ ক'লৈ যাওঁ, অলপ অলপকৈ দেখুৱাই থাকিম। এতিয়া ওলাইছোঁ আৰু, সোনকালে আহিলে মৰম, অফিচ সোনকালে ছুটি ন। ঠিক আছে, একদম বজাৰৰ মাছ পালোহি, কিন্তু আমি এতিয়ালৈকে নামিব পৰা নাই, যিহেতু আজি মহৰম হয়, গতিকে একদম পুৰা মহৰমৰ ভিৰ লাগি আছে। আপোনালোকক অকণমানকৈ দেখুৱাম দেই, পুৰা মহৰমৰ ভিৰ লাগি আছে। এ তৰল খেল নেকি? এয়া চাওকচোন, একদম পুৰা ভিৰ, একো নহ'ব যেনে পাইছোঁ বজাৰত আহিলোঁ। আগতে আচলতে দেখিবলৈ পাইছিলোঁ তেওঁলোকে তৰোৱাল লৈ নিজকে আঘাত কৰাৰ লগতে তৰোৱাল খেলি যায়, কিন্তু আজি সেই বস্তুটো দেখিবলৈ পোৱা নাই। সিহঁতে কিবা ৰেষ্ট্ৰিকশ্যনো থাকিব পাৰে, নাজানো বাৰু। ডান্স কৰিহে হৈছে দেখোন, পানী খেলিছে, পানী খেলিছে, মই মাৰিছে নিজকে, মই তেজ ওলাই গৈছে গাবা চোৱা না। কি ব্লেড মাৰিছে নেকি তাত, সেইটো চোৱা, গোটেই বহুত ভগা নাই, কিহে মাৰিছে চোৱা না, বহি লৈছে যে এইটো গোটেই তেজ গাত মাৰি লৈছে কাটি লৈ। গাইজ, আমি আহিছোঁ এতিয়া অকণমান বজাৰ কৰিবলৈ, মিষ্টাৰে টি শ্বাৰ্ট লৈছে, ভাল লাগিছে দেই, ধুনীয়া লাগিছে, একদম মজা। এখন পৰি হয় জেন্সৰ কাপোৰ কাৰণে একদম মজা আহি যাব ইয়াত ডিব্ৰুগড়ত দেই। এইখন হৈছে আমাৰ ডিব্ৰুগড়ত অৱস্থিত ভুটীয়া মাৰ্কেট, আমি ভুটীয়া মাৰ্কেট বুলিয়ে কওঁ। ইয়াৰ দুটা লাইন আছে, খুব ধুনীয়া ধুনীয়া ড্ৰেছৰ কালেকশ্যন আছে আৰু তেওঁলোকৰ ডিজাইনবিলাক খুব ইউনিক হয়, একেটা ডিজাইনৰ খুব বেছি দুটা বা তিনিটা পিচে থাকে আৰু খুব ভাল হয়, ৰেটটো ৰিজনেবল হয়। চ' মই তাতে এটা ফ্ৰক কিনিলোঁ খুব ধুনীয়া, গতিকে চাওকচোন, আপোনালোকেও আহিব, খুব ভাল লাগে আৰু বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আছে। আপোনালোকক দেখুৱালোৱেই, অলপ চলপ বজাৰ কৰা হ'ল, ইমান বেছি গৰম নহয় বাহিৰত, বাপৰে ক'বই নালাগে, তথাপি বজাৰ কৰা হৈ গ'ল অলপ চলপকৈ, যিহেতু পৰহিলৈ যাম, কাইলৈ মোৰ বেলেগ কাম কেইটামান আছে, সেইকাৰণে আজিয়ে ওলাই আহিলোঁ। এতিয়া ইয়াৰ পৰা গৈ মানে মই প্ৰথমতে এতিয়া মই এইখিনিতে মই এটা ৰেচিপি শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ, ৰেচিপিটো বনাব মোৰ মায়ে, খুব ধুনীয়া এটা লাইট ফুড যিটো আমি আবেলিও খাব পাৰোঁ বা ব্ৰেকফাষ্টতো খাব পাৰোঁ, কোনো ধৰণৰ প্ৰব্লেম নহয়। আমাৰ ফালে এইটো পানী পিঠা বুলি কোৱা হয়, আপোনালোকৰ ফালে কি কয় মই নাজানো, চাওকচোন ৰেচিপিটো চাই জনাব আপোনালোকৰ ফালে কি কয় আৰু আপোনালোকে বনাই খাইনে, চ' কি কি লাগে, কেনেধৰণে বনোৱা হয় সেইখিনি মায়ে দেখুৱাই দিয়া, মোৰ মা হয়। নমস্কাৰ,
এয়া পেনখন গৰম হৈছে তাতে মাই অলপ রিফাইন তেল দি পেনখন ঘূৰাই দিছে যাতে সারিফালে লাগি ধৰো আসলে এই পিঠাটো খুব কম তেল ব্যৱহাৰ হয় হে কাৰণে বহুত সোৱাদ হয় আৰু বহুত ভাল হয় এই পিঠাটো খোৱাটো ইতে দেখিছে মাই যেটো মিশ্ৰণ ৰেডি কৰি থৈছিলে পিঠাগুৰি তাতে দি ধুনীয়াকৈ হাতাখনে বহলাই দিছে খাবলৈ বহুত টেষ্টি হয় আপোনালোকেও ট্ৰাই কৰিব পিঠাটো একো অপকাৰো নকৰে ঘৰত খুন্দা পিঠাগুৰি হয় কেঁচা পিঠাগুৰি লগত আটা আছে চেঞ্জাৰ নিমখ দি পেলাই গুড়ি দিওঁ চ' গাইজ এয়া আছে আমাৰ স্পেচিয়েল পানী পিঠা ৰেডি হৈ গ'ল ইমান ধুনীয়া লাগিছে দেখিবলৈ নহয়নে আৰু খাবলৈও চাগে সিমানেই সোৱাদ হ'ব ৰ'ব দেই মই টেষ্ট কৰি পিনে আপোনালোকক কৈ আছোঁ অকণমান ইয়াৰ পৰাই লওঁ একদম পূৰা চফ্ট মোৰ একদম পূৰা টেষ্টি চ' গাইজ আপোনালোকেও ট্ৰাই কৰিব পাৰে ইমান ধুনীয়া এটা পানী পিঠাৰ ৰেচিপি ইমান সোনকালে সহজতে হোৱা লগতে ল'ৰা ছোৱালীয়ে সৰু ল'ৰা ছোৱালীয়েও খাব পৰা পিঠাগুৰি এনেকৈ জলপানকৈ কৰি দিলে তেওঁলোকে খাবলৈ বেয়া পায় গতিকে এনেকৈ যদি বনাই দিয়ে নোখোৱাৰ কোনো কথাই নাই গতিকে আপোনালোকেও খাব আনকো খুৱাব যদি ৰেচিপিটো ভাল লাগিল কমেণ্ট কৰি জনাব আপোনালোকে ট্ৰাইও কৰিব চ' গাইজ এতিয়া আমাৰ ৰেডি হৈ গ'ল আজিৰ পানী পিঠা স্পেচিয়েল মাৰ স্পেচিয়েল ৰেচিপি হয়নে তো আমি এতিয়া পৰিৱেশন কৰিম অৰ্থাৎ খাম চাই লাল চাহ লৈছোঁ চেনি অলপ সৰহকৈ দিছে যিটো পানী পিঠাৰ লগত খাম তো এতিয়া আমি আবেলিৰ চাহকাপৰ জুতি লৈ লওঁ আপোনালোকেও লওক যদি কাৰোবাৰ ঘৰত আছে এনেকৈ পিঠাগুৰি আপোনালোকে বনাই আপোনালোকেও লওক যদি তেনেহ'লে ঠিক আছে বন্ধুসকল ভিডিঅ'টো ভাবিছোঁ এইখিনি শেষ কৰি দিওঁ বেছি দীঘলীয়া হ'লে আপোনালোকেও আমনি পাব যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেনেহ'লে আজিলৈ আহোঁ বাই বাই।